ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোলৈকে মৰম আৰু সম্ভাষণ জনাই আজিৰামাৰ পাঠদান কাৰ্যসূচী আৰম্ভ কৰিবলৈ লৈছোঁ যোৱা পাঠদানত মই তোমালোকক অসমীয়া সাহিত্যৰ ইতিহাসৰ এটি বিষয় উপন্যাস সাহিত্যৰ উদ্ভৱ আৰু বিকাশ সম্পৰ্কে কিছু কথা কৈছিলোঁ ইতিমধ্যে মই অৰুণোদয় কাকতৰ ভূমিকা সম্পৰ্কে ক'লোঁ আজি তাৰ পাছৰ অংশ তোমালোকলৈ আগবঢ়াইছোঁ তোমালোকে মনোযোগীৰে শুনিবা প্ৰকৃত অৰ্থত আধুনিক অসমীয়া সাহিত্যৰ এক বিশিষ্ট ধাৰা উপন্যাসৰ শুভ উন্মেষ ঘটে ওঠৰশ ঊনানব্বৈ খ্ৰীষ্টাব্দত জোনাকী কাকত আৰু ওঠৰশ নব্বৈ খ্ৰীষ্টাব্দত বিজুলী প্ৰকাশৰ সময়ৰ পৰা অসমীয়া জাতীয় জীৱনৰ উন্নতিৰ বাবে এক নতুন চিন্তাৰে এক নতুন দিগন্ত উন্মোচিত কৰিলে জোনাকী আৰু বিজুলীয়ে ওঠৰশ একানব্বৈ চনত বিজুলীত প্ৰকাশ হ'ল পদ্মনাথ গোহাঁই বৰুৱাৰ ভানুমতি কাহিনী পটভূমি চৰিত্ৰ সংলাপ পৰিৱেশ ৰস উৎকণ্ঠা আদৰ্শ আৰু ৰচনাৰীতিৰে প্ৰকৃত উপন্যাসৰ সমূহ বৈশিষ্ট্যৰে সমৃদ্ধ ভানুমতীক বিনা দুৰ্ধ্যাই প্রথম মৌলিক অসমীয়া উপন্যাস আখ্যা দিব পাৰি ওঠৰশ একানব্বৈ চনতেই জোনাকীত প্ৰকাশ হয় লক্ষ্মীনাথ বেজবৰুৱাৰ পদুম কুঁৱৰী উপন্যাস প্ৰথমে ইয়াৰ নাম আছিল পদ্ম কুমাৰী ঊনৈছশ পাঁচ চনত পদুম কুঁৱৰী আৰু ঊনৈছশ আঠ চনত ভানুমতী গ্ৰন্থ আকাৰে প্ৰকাশ হয় ওঠৰশ বিৰান্নব্বৈ খ্ৰীষ্টাব্দত প্ৰকাশ হয় পদ্মনাথ গোহাঁই বৰুৱাৰ আন এখন উপন্যাস লাহৰি এইখন উপন্যাস প্ৰথম গ্ৰন্থৰ আকাৰে প্ৰকাশ হৈছিল এই তিনিওখন উপন্যাসৰ পৰাই অসমীয়া সাহিত্যত আধুনিক যুগৰ প্ৰকৃত উপন্যাসৰ ধাৰাৰ আৰম্ভ হয় ঐতিহাসিক কাহিনী আৰু ঐতিহাসিক পটভূমিত ৰচিত সামাজিক কাহিনী এই উপন্যাসৰ বিষয়বস্তু ওঠৰশ চৌৰান্নব্বৈ চনত ৰজনীকান্ত বৰদলৈৰ উপন্যাস মিৰি জীয়ৰী প্ৰকাশ হয় অসমৰ এটি জনজাতীয় জীৱনধাৰাৰ কাহিনীক পটভূমি হিচাপে লৈ ৰচনা কৰা বৰদলৈৰ এই উপন্যাসখনে অসমীয়া আধুনিক উপন্যাস সাহিত্যক এক নতুন মাত্ৰা প্ৰদান কৰিলে অসমীয়া সামাজিক উপন্যাসৰ ভেটি নিৰ্মাণ কৰিলে বৰদলৈয়ে এই উপন্যাসৰ জৰিয়তে ওঠৰশ বিৰান্নব্বৈ খ্ৰীষ্টাব্দত বিজুলীত ধাৰাবাহিকভাৱে প্ৰকাশ হৈছিল নীলকণ্ঠ বৰুৱাৰ মেম উপন্যাস এই উপন্যাসৰ ৰচনাৰীতি আছিল ব্যংগাত্মক উপন্যাসখনত সমাজ সমালোচনাৰ ভাৱ পৰিস্ফুট হৈছিল মেম উপন্যাসখনক প্ৰথম সংস্কাৰধৰ্মী সামাজিক উপন্যাস বুলি ক'ব পাৰি ওঠৰশ আঠানব্বৈ খ্ৰীষ্টাব্দত প্ৰকাশ হোৱা এম আৰ দাস অৰ্থাৎ মহিৰাম দাসৰ উপন্যাসিকা হৰিদেউ কানিয়াৰ কথা আৰু ওঠৰশ আঠানব্বৈ খ্ৰীষ্টাব্দত ৰচিত হৰেশ্বৰ শৰ্মা বৰুৱাৰ কুসুম কুমাৰী উপন্যাসতো সামাজিক চেতনা প্ৰকাশ পাইছিল ৰজনীকান্ত বৰদলৈয়ে অসমীয়া উপন্যাস সাহিত্যলৈ এক বিশিষ্ট বৰঙণি যোগালে ঐতিহাসিক কাহিনীৰ পটভূমিত ইতিহাস আৰু কল্পনাৰ সংমিশ্ৰণেৰে কেইবাখনো উপন্যাস ৰচনাৰ জৰিয়তে ঊনৈছশ খ্ৰীষ্টাব্দত মনুমতি ঊনৈছশ পঁচিছ খ্ৰীষ্টাব্দত ৰঙিলী ঊনৈছশ ছাব্বিছ খ্ৰীষ্টাব্দত নিৰ্মল ভকত আৰু তাম্ৰেশ্বৰী মন্দিৰ ঊনৈছশ ঊনত্ৰিছ খ্ৰীষ্টাব্দত দণ্ডুৱ ঊনৈছশ ত্ৰিছ খ্ৰীষ্টাব্দত ৰহদৈ লিগিৰি ঊনৈছশ পঁচিছ খ্ৰীষ্টাব্দত ৰাধা ৰুক্মিনীৰ ৰণ উপন্যাস প্ৰকাশ হয় এই উপন্যাসসমূহৰ যোগেদি অসমীয়া উপন্যাস সাহিত্যই প্ৰতিষ্ঠা লাভ কৰে স্বাধীনতা লাভৰ আগৰ সময়ছোৱাত অসমীয়া উপন্যাস সাহিত্যত ৰজনীকান্ত বৰদলৈৰ দৰে আশা শুদ্ধীয়া প্ৰচেষ্টাৰে উপন্যাস ৰচনাত ব্ৰতী হোৱা লেখক নাই বুলিলেও বঢ়াই কোৱা নহয় অৱশ্যে সেই সময়ত দুই চাৰিখন উপন্যাস কেইগৰাকীমান লেখকে ৰচনা কৰিছিল সেইসকলৰ মাজত উল্লেখযোগ্য দণ্ডীনাথ কলিতা আৰু দৈৱচন্দ্ৰ তালুকদাৰ দুয়োগৰাকী লেখকৰ উপন্যাসত সংস্কাৰকামী মনোভাৱৰ প্ৰকাশ ঘটিছে দণ্ডীনাথ কলিতাৰ প্ৰথম উপন্যাস ফুল ঊনৈছশ আঠ চনত ৰচনা কৰা হৈছিল কলিতাৰ আন উপন্যাসসমূহ হ'ল ঊনৈছশ আঠচল্লিছ চনত ৰচিত পৰিচয় গণবিপ্লৱ ঊনৈছশ ঊনত্ৰিছ চনত সাধনা আৰু ঊনৈছশ একাৱন্ন চনত ৰচিত আৱিষ্কাৰ ফুল আৰু গণবিপ্লৱত সমাজ বিশ্লেষণৰ প্ৰয়াস পৰিস্ফুট হৈছে তেখেতৰ আটাইকেইখন উপন্যাসৰ ভিতৰত সাধনা উল্লেখনীয় দৈৱচন্দ্ৰ তালুকদাৰে ৰচনা কৰিছিল ঊনৈছশ বাইছ চনত ধুঁৱলী কুঁৱলী ঊনৈছশ ত্ৰিছৰ পৰা একত্ৰিছৰ ভিতৰত অপূৰ্ণ আগ্নেয়গিৰি বিদ্ৰোহী আদৰ্শবিদ ইয়াৰ পাছত তেওঁ ৰচনা কৰিছিল দুনীয়া উপন্যাস ৰজনীকান্ত বৰদলৈৰ পাছত ঐতিহাসিক পটভূমিত ঊনৈছশ ত্ৰিছ চনত ৰচিত হৈছিল শৰতচন্দ্ৰ গোস্বামীৰ পানীপথ আৰু ঊনৈছশ একত্ৰিছ চনত হৰিনাৰায়ণ দত্ত বৰুৱাৰ চিত্ৰ দৰ্শন উপন্যাস ৰচিত হৈছিল ঊনৈছশ চৈধ্য চনত হিতেশ্বৰ বৰবৰুৱাৰ মালিতা উপন্যাস প্ৰকাশ হৈছিল ঊনৈছশ এঘাৰ চনত প্ৰকাশিত চিন্তাহৰণ পাটগিৰিৰ সংসাৰ চিত্ৰ উপন্যাসত পাৰিবাৰিক জীৱনৰ ছবি অংকিত হৈছে ঊনৈছশ আঠ চনত প্ৰকাশ হয় নবীন চন্দ্ৰ ভট্টাচাৰ্যৰ চন্দ্ৰপ্ৰভা নামৰ সামাজিক উপন্যাস দণ্ডীনাথ সোণোৱালৰ চপলা উপন্যাস প্ৰকাশ হৈছিল ঊনৈছশ বিশ চনত ইয়াৰ পাছত ভৱদেৱ ভাগৱতীৰ লীলা কমলেশ্বৰ চলিহাৰ প্ৰিয়া উপন্যাস প্ৰকাশ হয় ঊনৈছশ ছাব্বিছ চনত পাৰিবাৰিক জীৱনৰ ওপৰত ৰচনা কৰা স্নেহলতা বৰুৱাৰ বীণা আৰু বেমেজালী উপন্যাস প্ৰকাশ হয় সেই সময়ছোৱাতে প্ৰকাশ হৈছিল চন্দ্ৰপ্ৰভা শইকীয়ানীৰ পিতৃভি নামৰ উপন্যাস অসমীয়া উপন্যাসৰ আৰম্ভণি কালচোৱাৰ লেখকসকলে ঐতিহাসিক উপন্যাস ৰচনাত গুৰুত্ব আৰোপ কৰিছিল আৰু সফলতা লাভ কৰিছিল সামাজিক উপন্যাসৰ ক্ষেত্ৰত লক্ষ্য কৰিলে দেখা যায় উপন্যাস হিচাপে বহু উচ্চস্তৰলৈ উন্নীত হোৱা নাই যদিও এই উপন্যাসসমূহত সমসাময়িক সমাজৰ প্ৰতিফলন ঘটিছে ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকক মই অসমীয়া সাহিত্যৰ ইতিহাসৰ অন্তৰ্গত এটি বিষয় উপন্যাস সম্পৰ্কে কিছু কথা ক'লোঁ তোমালোকে নিশ্চয় অসমীয়া উপন্যাস সাহিত্যৰ উদ্ভৱ আৰু বিকাশ সম্পৰ্কে জানিব পাৰিলা আজিৰ আমাৰ পাঠদান কাৰ্যসূচী ইমানতে সামৰিছোঁ পাঠ্যক্ৰমৰ এটি নতুন বিষয় লৈ পুনৰ তোমালোকৰ মাজত মই উপস্থিত হ'মহি ধন্যবাদ